আজি মই স্কাইৱে এয়াৰলাইনলৈ আহিছো। এখন সুন্দৰ এভিয়েশ্যন চেণ্টাৰ ইয়াত মুকলি কৰাকৈ খোলা হৈছে গুৱাহাটীৰ মাজমজিয়াত আজিটেম বিল্ডিং ইয়াতে জি এছ ৰোডত। গতিকে আহি প্ৰথম কথা মোৰ খুব ভাল লাগিছে, কাৰণ ইয়াতে যিসকল মই ৰাজনীতি দেখিছোঁ খুব আগ্ৰহী আৰু ভাল লাগিছে এইকাৰণে, কাৰণ যিগৰাকী স্বত্বাধিকাৰী শ্ৰী বিক্ৰম তেখেতে আহি ইয়াতে সুন্দৰ এটা একাডেমী ইয়াত আমাৰ ৰাজনীতিখিনিৰ কাৰণে মুকলি কৰিছে। আৰু যিহেতু আমি সকলোৱে জানো যে এভিয়েশ্যন বুলি ক'লে নৰ্থ ইষ্ট আৰু উত্তৰ পূৰ্বাঞ্চলৰ বহুতো ল'ৰা ছোৱালী আছে যে এই প্ৰফেশ্যনটো ল'ব বিচাৰে কিন্তু বাটটো বিচাৰি নাপায়, কাৰণ প্ৰপাৰ এডুকেশ্যনৰ দৰকাৰ, শিক্ষাৰ দৰকাৰ। তেনেস্থলত প্ৰতিটো ডিপাৰ্টমেণ্টৰ অকল এয়াৰ হোষ্টেছ বা ষ্টুডেণ্ট বুলি নহয়, প্ৰতিটো ডিপাৰ্টমেণ্টৰে বেলেগ বেলেগ কাম আছে। সেই প্ৰতিটো ডিপাৰ্টমেণ্টত তেওঁলোকে শিক্ষাটো তেওঁলোকে আগবঢ়ায় ইয়াত স্কাইৱে একাডেমী। গতিকে মই মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছো স্কাইৱে একাডেমীৰ প্ৰতিগৰাকী সদস্য, মই শুভেচ্ছা জনাইছো। আৰু আপোনালোকৰ জৰিয়তে মই ক'ব বিচাৰিছো যিসকল উত্তৰ পূৰ্বাঞ্চলত নতুন উঠি অহা প্ৰজন্মৰ ল'ৰা ছোৱালী আছে, হাই ছেকেণ্ডেৰী কমপ্লিট কৰিছে, তেওঁলোকে যদি বিচাৰে এই প্ৰফেশ্যনটোত আগবাঢ়িবলৈ বা ল'বলৈ, তেনেহ'লে নিশ্চয় আই থিংক স্কাইৱে ইজ দ্য বেষ্ট একাডেমী ফৰ দেম। আৰু এনেকুৱা ক্ষেত্ৰত এটাই কথা মই ক'ব বিচাৰো, স্কাই ইজ দ্য লিমিট, চ' ফ্লাই হাই আৰু নিজৰ এডুকেশ্যন লাগে স্কাইৱে সম্পূৰ্ণ কৰক। থেংক ইউ, অল দ্য বেষ্ট সকলোৱে হাই ছেকেণ্ডেৰী। মই যিখিনি কথা গম পালো স্কাইৱে ভেৰি ইম্প্ৰেছড, বিৰাট ভাল লাগিছে তাতে প্লেচমেণ্টৰ সুবিধা কৰিছে। গতিকে গৰম থাকে আৰু যিহেতু আমাৰ এভিয়েশ্যন চেক্টৰ আই থিংক বহুত নাটনি ল'ৰা ছোৱালী, মই এনেই ট্ৰেভেল কৰিবলৈহে গম পাওঁ, ভেৰি হেপ্পী গুৱাহাটীত অসমত আকৌ এটা ডাঙৰ এভিয়েশ্যন একাডেমি ইয়াত খুলিছে। আজিকালি বহুত ইণ্টাৰেষ্টেড ল'ৰা ছোৱালী মোৰো, কিন্তু এটা কথা কওঁ, যেতিয়া পঢ়া শুনা কৰিছিলো মানে হাই ছেকেণ্ডেৰী পাছ কৰাৰ পাছতে, কিন্তু মোৰ বিৰাট ইচ্ছা আছিলে মই এভিয়েশ্যন একাডেমী মানে এভিয়েশ্যনৰ যিটো প্ৰফেশ্যনটো লোৱাৰ বিৰাট ইচ্ছা আছিলে, মোক বিৰাট আকৰ্ষিত কৰে বস্তুটোৱে।